নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ আধাৰ কাৰ্ড আৰু ৰেচন কাৰ্ড লিংক নকৰিলে নাপাব পাৰে ৰেচনৰ সামগ্ৰী বিশেষ অনুৰোধ লৈ খাদ্যমন্ত্ৰীক সাক্ষাৎ হিমন্ত বিশ্ব শৰ্মাৰ ৰেচন কাৰ্ডক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ মন্তব্য 31 জুলাইৰ ভিতৰত ৰেচন আৰু আধাৰ কাৰ্ড সংযোগ কৰিব লাগিব আধাৰ কাৰ্ড নাথাকিলে নাপাব ৰেচনৰ সামগ্ৰী মাজত মাত্ৰ 3টা দিন এই সময়সীমা 1 মাহ বৃদ্ধি কৰাৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান কেন্দ্ৰীয় খাদ্য আৰু যোগান মন্ত্ৰীক অসমৰ কিছু প্ৰান্তত এতিয়াও আধাৰৰ কাম বাকী আছে বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে উত্তৰ কাছাৰ আৰু কাৰ্বি আংলং জিলাত এতিয়াও সম্পূৰ্ণ হোৱা নাই আধাৰৰ কাম গতিকে সময়সীমা বৃদ্ধি কৰিব দিছে সেইবাবে আৰু 1 মাহ সময় বৃদ্ধি কৰাৰ বাবে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক অনুৰোধ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ লগতে দৰ্শকসকল 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ 20 আগষ্টৰ পৰা অৰুণোদয় হিতাধিকাৰী ঘৰে ঘৰে যাব মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা অহা 20 আগষ্টৰ পৰা অসমত এমহীয়া অৰুণোদয় মাহ উদযাপন কৰা হ'ব আজি ৰাজ্যখনৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নতুন দিল্লীত আয়োজন কৰা এখন সংবাদমেলত এই কথা ঘোষণা কৰে অৰুণোদয় মাহ উদযাপনৰ সময়ত মহাবিদ্যালয়ৰ শিক্ষাৰ্থীসকলে হিতাধিকাৰীসকলৰ ঘৰে ঘৰে গৈ এক সমীক্ষা চলাব আৰু এই সমীক্ষাৰ সময়ত শিক্ষাৰ্থীসকলে হিতাধিকাৰীজন জীয়াই আছেনে নাই বা পূৰ্বে যি কাৰণত এই ধন লাভ কৰিছিল সেই পৰিৱেশটো এতিয়াও আছেনে পৰিৱেশ উন্নত হৈছে সেয়া নিৰীক্ষণ কৰিব সমীক্ষাৰ সময়ত যদি হিতাধিকাৰীৰ আৰ্থিক অৱস্থা উন্নত হৈছে অৰ্থাৎ যদি কোনো হিতাধিকাৰীয়ে চৰকাৰী চাকৰি পালে গাড়ী কিনিছে তেন্তে তেওঁলোকৰ নাম কৰ্তন কৰি আন দুখীয়া পৰিয়ালক অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰিব ইয়াৰ বাবে মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক অহা 5 আগষ্টলৈকে প্ৰশিক্ষণ দিয়া হ'ব বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জানিবলৈ দি 20 আগষ্টৰ পৰা 20 ছেপ্টেম্বৰলৈকে অৰুণোদয় হিতাধিকাৰীৰ নাম কৰ্তন কৰাৰ কাম চলিব বুলি জানিবলৈ দিয়ে আনহাতে 20 ছেপ্টেম্বৰৰ পৰা 20 অক্টোবৰলৈকে নতুন হিতাধিকাৰীৰ নাম অন্তৰ্ভুক্তৰ কাম আৰম্ভ হ'ব এই বছৰৰ ভিতৰতে অৰুণোদয় হিতাধিকাৰীৰ নতুন তালিকাখন প্ৰস্তুত কৰি উলিওৱা হ'ব বুলিও উল্লেখ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখ যে উন্নীতকৃত তালিকাত হিতাধিকাৰীৰ আধাৰ নম্বৰ থাকিব 3 নম্বৰ খবৰটি হৈছে বিত্তমন্ত্ৰী অজন্তা নেওগৰ পদত্যাগ দাবী জ্যেষ্ঠ বিজেপি নেতা ৰমেন ডেকাৰ ছ'চিয়েল মিডিয়াত আলোড়নৰ সৃষ্টি হৈছে বিত্তমন্ত্ৰী অজন্তা নেওগৰ পদত্যাগ দাবী কৰিছে জ্যেষ্ঠ বিজেপি নেতা তথা প্ৰাক্তন সাংসদ ৰমেন ডেকাই মন্ত্ৰী অজন্তা নেওগৰ ঘৰত সংঘটিত এটা ঘটনাক লৈ এই দাবী কৰিছে বিজেপি নেতাগৰাকীয়ে আজি ছ'চিয়েল মিডিয়াত ৰমেন ডেকাই কয় যে ঘটনাটোৰ নিৰপেক্ষ তদন্তৰ স্বাৰ্থতে মন্ত্ৰী নেওগে পদত্যাগ কৰিব লাগে পূৰ্বেও বহু বিজেপি মন্ত্ৰীয়ে এনে পৰিস্থিতিত পদত্যাগ কৰাৰ নজিৰ আছে বুলি উল্লেখ কৰি ৰমেন ডেকাই কয় এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো হস্তক্ষেপ কৰিবলৈ দাবী জনাই অৱশ্যে নিজৰ পোষ্টত ৰমেন ডেকাই স্পষ্টকৈ ঘটনাটো আচলতে কি তাৰ কোনো প্ৰসংগ উল্লেখ কৰা নাই তেওঁ কেৱল বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানীৰ বাসগৃহত সংঘটিত হোৱা ঘটনাটো বুলিহে উল্লেখ কৰিছে যি কাৰণতেই নহওক কিয় বিত্তমন্ত্ৰী অজন্তা নেওগৰ পদত্যাগৰ বাবে দাবী কৰি ৰাজনৈতিক বতাহ গৰম কৰি তুলিছে ৰমেন ডেকাই এই সন্দৰ্ভত মন্ত্ৰী নেওগে এই পৰ্যন্ত কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ ভয়ংকৰ দৃশ্য সংঘটিত হৈছে তেজেৰে ৰাঙলী ৰাজপথ আনগৰাকীৰ মৃত্যু বহুতো আহত ভয়ংকৰ দৃশ্য তেজেৰে ৰাঙলী ৰাজপথ আনগৰাকীৰ মৃত্যু বহুতো আহত দুৰ্ঘটনাটোৰ দৃশ্য দেখি উঠিছে বহু লোক কঁপি উঠিছে বহু লোক এখন ৰৈ থকা বাছক আন এখন বাছে তীব্ৰ জোৰে খুন্দা মৰাৰ ফলত এই ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হয় যাৰ ফলত বাছখনৰ আধা অংশ সম্পূৰ্ণৰূপে ভাঙি যায় উত্তৰ প্ৰদেশত সোমবাৰে এই ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হয় এখন বাছে আন এখনক খুন্দা মৰাৰ ফলত 2খন বাছৰ চকা উৰি যায়
যি পথ দুর্ঘটনাটো সংঘটিত হৈছিল সেই গুটি পথ তেজেৰে ৰাঙলি হৈ পৰে। দুর্ঘটনাৰ সময়ত বাছ এখনত যাত্ৰী আছিল, তাৰে মাজৰ আনগৰাকী যাত্ৰীয়ে ঘটনাস্থলীতে মৃত্যু খাবটি লৈ, আনহাতে প্ৰায় 13গৰাকীমান লোক গুৰুতৰভাৱে আহত হয়। আধা ঘণ্টামান ধৰি ৰাজপথতে পৰি থাকে দুৰ্ঘটনাত পতিত লোকসকল। আহত 13জন যাত্ৰীয়ে বৰ্তমানে কে জি এম ইউ আৰু লোহিয়া চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। ইয়াৰ 6গৰাকীমান যাত্ৰীৰ অৱস্থা গুৰুতৰ বুলি এতিয়ালৈকে জানিব পৰা গৈছে। দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে ফাৰ্ম হাউচত পতিতালৈ গ্ৰেপ্তাৰ বিজেপিৰ উপসভাপতিক। মেঘালয় বিজেপিৰ উপসভাপতিক গ্ৰেপ্তাৰ কৰা হৈছে। উত্তৰ প্ৰদেশত গ্ৰেপ্তাৰ কৰে বিজেপিৰ উপসভাপতি বাৰ্ণাৰ্ড এন মাৰাকক। ফাৰ্ম হাউচত পতিতালয় চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে। মাৰাকক আনিবৰ বাবে উত্তৰ প্ৰদেশলৈ ৰাওনা মেঘালয় আৰক্ষী। পোস্কোকে ধৰি কেইবাটাও ধাৰাত গ্ৰেপ্তাৰ কৰা হৈছে মাৰাকক। তুৰাত থকা মাৰাকৰ ফাৰ্ম হাউচত শনিবাৰে অভিযান চলাইছিল আৰক্ষীয়ে। 6 নাবালক, 47 যুৱক আৰু 26গৰাকী মহিলাক আটক কৰিছিল আৰক্ষীয়ে। ইয়াৰ পিছৰে পৰাই পলাতক হৈ আছিল মাৰাক। 7 নম্বৰ খবৰটি হৈছে 100% মিছা আৰু অবাস্তৱিক, মোৰ বাসগৃহত চলা নাই ইডিৰ অভিযান, বদৰুদ্দিন আজমলৰ মন্তব্য। ইডিৰ অভিযানক লৈ প্ৰথম প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বদৰুদ্দিন আজমলে। AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমলক ইডিয়ে জেৰা কৰা সন্দৰ্ভত বাতৰি প্ৰকাশ পোৱাৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বদৰুদ্দিন আজমলে। বদৰুদ্দিন আজমলৰ বাসগৃহত ইডিয়ে অভিযান চলোৱা খবৰ 100% মিছা বুলি প্ৰকাশ কৰিছে বদৰুদ্দিন আজমলে। এটা ভিডিঅ' বাৰ্তাযোগে বদৰুদ্দিন আজমলে কয়, আজিৰ দিনত সকলো সংবাদ মাধ্যমে কৈছিল যে কৈ আছে যে বদৰুদ্দিন আজমলক ইডিয়ে 6 ঘণ্টা জেৰা কৰিছে। এই কথা সম্পূৰ্ণ মিছা, ইয়াৰ কোনো ভিত্তি নাই। খবৰ প্ৰচাৰ হৈছে যে 3 দিন ধৰি অভিযান চলি আছে মোৰ বাসগৃহত, কিন্তু এয়া মিছা। তেওঁ আৰু কয়, মই ব্যৱসায়ৰ বাবে বেংগালুৰুত আছোঁ। আজি পুৱা 11 বজাত মই আহি পাই আত্মীয় চিকিৎসাধীন হৈ থকাৰ বাবে খবৰ ল'বলৈ হস্পিটেলত গৈছোঁ। তাৰ পাছত অলপ জিৰণি লৈ সদনলৈ গৈছোঁ। এটা সাধাৰণ দিন বুলি বদৰুদ্দিন আজমলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। দৰ্শকসকল, 8 নম্বৰ খবৰটি হৈছে, মামা আমাক স্কুটি দিয়ক। এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰা স্কুটি বিচাৰি ৰাজপথ কপালে 150+ ছাত্ৰীয়ে। প্ৰতিবাদ আপুনি হয়তো বহু দেখিছে বা শুনিছে। প্ৰতিবাদেৰে ৰাজপথ কপাই আহিছে বিভিন্ন দল সংগঠনে, কিন্তু এইবাৰ প্ৰতিবাদত নামিল ছাত্ৰী। মামাৰ পৰা স্কুটি বিচাৰি এইবাৰ নলবাৰীত ৰাজপথ কপালে ছাত্ৰী। 2021 বৰ্ষত প্ৰথম বিভাগত উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হোৱা ছাত্ৰীয়ে মঙলবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰা স্কুটি বিচাৰি উত্তাল কৰে নলবাৰী চহৰ। মামা আমাক স্কুটি দিয়ক, আমাৰ প্ৰাপ্য আমাক লাগিবই শ্লোগানেৰে ৰাজপথ প্ৰতিবাদ সাব্যস্ত কৰে 150+ ছাত্ৰীয়ে। উল্লেখ্য যে 2021 বৰ্ষত সমগ্ৰ বিশ্বজুৰি আতংকৰ সৃষ্টি কৰা কোভিড পৰিস্থিতিৰ বাবে মূল্যাংকন পদ্ধতিত ঘোষণা কৰা হৈছিল হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল, যাৰ বাবে সেই বৰ্ষত প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা ছাত্ৰীসকলক প্ৰদান কৰা হোৱা নাছিল প্ৰজ্ঞান ভাৰতী বঁটা। কিন্তু কোভিডৰ বাবে আমি জগৰীয়া নেকি বুলি চৰকাৰক প্ৰশ্ন কৰি প্ৰজ্ঞান ভাৰতী বঁটা বিচাৰি নলবাৰীত প্ৰতিবাদত নামে একাংশ ছাত্ৰী। প্ৰণিধানযোগ্য যে 2017 বৰ্ষৰ পৰা উচ্চতৰ মাধ্যমিকত প্ৰথম বিভাগত লাভ কৰা ছাত্ৰীসকলক প্ৰজ্ঞান ভাৰতী বঁটাৰ অধীনত স্কুটি প্ৰদান কৰি আহিছে চৰকাৰে, কিন্তু 2021 বৰ্ষত কোভিডৰ বাবে মূল্যাংকন পদ্ধতিৰেহে পৰীক্ষাৰ ফলাফল ঘোষণা কৰাত সেই বৰ্ষত এটা বঁটা প্ৰদান কৰা হোৱা নাছিল, যাৰ বাবে ছাত্ৰীসকলে মামা অৰ্থাৎ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰা স্কুটি বিচাৰি ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদকাৰী এগৰাকী ছাত্ৰীয়ে কয়, কোভিডৰ বাবে আমি জগৰীয়া নেকি, নিৰ্বাচনৰ পূৰ্বে মামাই ছোৱালীক স্কুটি আৰু ল'ৰাক বুলেট দিম বুলি প্ৰতিশ্ৰুতি দিছিল। মুখ্যমন্ত্ৰীয়ে যিদৰে আনক দিয়া প্ৰতিশ্ৰুতি পূৰণ কৰি আহিছে, সেইদৰে আমাক দিয়া প্ৰতিশ্ৰুতিও পূৰণ কৰিব লাগিব, আমাৰ প্ৰাপ্য আমাক লাগিবই। ইয়াৰ লগতে দৰ্শকসকল, 10 নম্বৰ খবৰটি হৈছে সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে আমচোৰ গোচৰ। সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। বৰপেটাত থানাত এজাহাৰ দাখিল কৰিলে আমচোৱে। মুছলমান বিৰোধী কথা কোৱাৰ বাবেই সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে।
সত্যরঞ্জনের মন্তব্যই ইসলাম ধর্মাবলম্বী লোকর অনুভূতিত আঘাত হানার অভিযোগ উত্থাপন হয়েছে। সত্যরঞ্জন বরা গ্রেপ্তার নকরিলে তীব্র আন্দোলন গড়ি তোলার হুঙ্কার আমচুর। 23 জুলাইত সত্যরঞ্জন বরাই করেছিল বিতর্কিত মন্তব্য, তার পিছতেই এই অভিযোগ দিছে আমচুয়ে। দর্শক সকল, আজিরে ভিডিওটির মাধ্যমে আপনার বহুকেইটা গুরুত্বপূর্ণ খবর দিব চেষ্টা করলো। যদি খবর কেইটা শুনি ভাল লাগিছে, লাইক করব, শেয়ার করব, চ্যানেলটি সাবস্ক্রাইব করবলে নাপাহরিব। এনেকা ধরনের গুরুত্বপূর্ণ খবর নিতেও পাই থাকিবলে।